Hello everyone, welcome back to my another video. বতৰটো চাওকচোন এবাৰ ৰ'দ দিয়ে এবাৰ বৰষুণ দিয়ে সেইবাবে মই আজিকালি ছাতিটোৰ লগত লৈয়ে ফুৰো আৰু বজাৰ কৰি আহি পাই গলো ৰুম এতিয়া দুপৰীয়াৰ সাজটো বনাব এলাহো লাগি আছে বাট কিবা এটা টেষ্টি খাব মন গৈ আছে সেইবাবে মই এনেকুৱাকে আজি কাটি ললো আৰু এইখিনি ফ্ৰাই কৰি ললো আৰু এয়া হৈছে পনীৰ হোমমেড পনীৰ মই জাস্ট বনালো আৰু বহুত সফট বনিছে আপোনালোকক যদি ৰেচিপি লাগে মানে কেনেকৈ বনাইছো জানিব বিচাৰে কমেন্ট কৰিব আৰু এই ভাজি লোৱা বস্তুখিনি এতিয়া মই গ্ৰেভি বনাম এনেকৈ খাই মই খুব ভাল পাওঁ ইজিও হয় আৰু বেছি টাইমো নালাগে এয়া চাওক ৰেডি হৈ গ'ল এতিয়া ইয়াত পনীৰখিনি এনেকৈ দি দিলো আৰু ধনিয়া পাত দিব আছে মান ধনিয়া আনিছিলো আজি বজাৰত পাই আৰু এয়া দি দিলো আৰু এয়া মোৰ গ্ৰেভি ৰেডি হৈ গ'ল এইফালে আছিল তিতা কেৰেলা ভাজি আৰু এইখিনি ভাজি আছো ফ্ৰেছ লাগিছিল তিতা কেৰেলা কেইটা হেবে লৈ আহিলো আৰু এয়া মোৰ আজি লাঞ্চ